নমস্কাৰ, আমি আছোঁ এতিয়া বকতা কৰঙা গাঁৱৰ কনচেং মহনৰ ঘৰত আৰু দামচাও জয়পুৰ মহনৰ পৰিয়ালসমূহ পৰিয়ালবৰ্গ লগ লাগি আমি এটা অনুষ্ঠান কৰিবলৈ আগবাঢ়িছোঁ। গতিকে পৰিয়াল সকলো সদস্য আহি আছে এজন এজনকৈ, আৰু প্ৰথমে আৰম্ভ কৰিব আমাৰ কনচেং মহনে। কনচেং মহনে যিহেতু সংগীতৰ বিভিন্ন ক্লাছ লৈছে আৰু আমাৰ সকলো বাদ্যযন্ত্ৰ বজাব জানে আৰু আমাৰ মহনো আহি আছে, গতিকে আমাৰ প্ৰথমে অনুষ্ঠানটো আজি আৰম্ভ কৰিব কনচেং মহনে। আজি আমাৰ ঘৰুৱা অনুষ্ঠানত কনচেং মহনক আমাৰ এটা বিষ্ণুৰভাগ গীতেৰে অনুষ্ঠান আৰম্ভ কৰিবলৈ অনুৰোধ জনাইছোঁ। কেৱল আমাৰ দামচাও জয়পুৰ মহনৰ পৰিয়ালৰ সদস্যৰ দ্বাৰা অনুষ্ঠিত কৰা ইয়াৰ কলানুষ্ঠান দি আমি সকলো পৰিয়ালবৰ্গ কেৱল উপস্থিত আছোঁ। গতিকে আমাৰ ঘৰৰ যিমান ভাইটি ভণ্টি খুৰী পেহী দাই চব সকলোৱে আমাৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিব। গতিকে আমি এতিয়া আমাৰ মাজত গীত পৰিৱেশন কৰিব আমাৰ দুগৰাকী খুৰী আৰু বাদ্যযন্ত্ৰ সহায় কৰিব আমাৰ এজন দাই ভৱানী দাই। গতিকে তেওঁলোকে সাজু হৈছে, বিভিন্ন ভংগীমাত বহি আছে, গতিকে তেওঁলোকে এতিয়া গীত পৰিৱেশন কৰিবলৈ মই অনুৰোধ জনাইছোঁ। Thank you.
ধুনীয়া দুটা গান শুনালে। এতিয়া আমাৰ ভণ্টিয়ে এটা গীত গাব, গতিকে গীতটো কি ধৰি লওক এতিয়া হেৰি কিহৰ গীত গাবা কৈ ল'বা, তাৰপিছত তোমাৰ নামটো কৈ দিবা, কি পঢ়ি আছা কৈ দিবা, আৰম্ভ কৰা। বিষ্ণুৰাভা কলা বিষ্ণুৰাভা গীত নে ভালকৈ ধৰিলে স্পীকাৰ ধৰি লওক কোৱা। চেং চাপিলে ভণ্টিৰ লগত গাব, সেইটো ভণ্টি ধৰি লওক, ভণ্টি ভণ্টি ধৰি লওক, ভণ্টি ধৰি লওক, ভণ্টি গাই দিয়া। আমাৰ মাজত
পিছত আহি উপস্থিত হৈছে আমাৰ বাকী অকল খুৰী সদস্য। সুন্দৰ গীত আৰতি আৰতি বুলি ক'বলৈ চবেই আৰতি আৰতি ক'ব লাগিলে আৰতি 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 আমি এতিয়া ঘৰুৱা পৰিৱেশত অনুষ্ঠিত কৰা অনুষ্ঠানটো বিভিন্ন ধৰণৰ মাজে মাজে কথা বতৰা চাহ ভাত চলি থাকিব, গতিকে আমাৰ মাজত ইনাং মানুহে এটা হেৰি বিহুগীতৰ লগতে বিয়ানামো গাব আৰু অনুষ্ঠানৰ এতিয়া মুখ্য আকৰ্ষণ আমাৰ খুৰী দুগৰাকীয়ে গীত পৰিৱেশন কৰিবলৈ আগবাঢ়িছে, গতিকে খুৰীসকলক আমি মঞ্চত সাজু হৈছে, বলক আমি তেওঁলোকক গীতটো উপভোগ কৰোঁ। খুৰী এটা অনুৰোধ জনাইছে যে ভুল হ'লে চব ভাজি নহয় ভুল হ'লে কি জিকা নে কি আছিলে ভুল হ'লে ভাজি বনাই খাব কৈছে, গতিকে ভুল হোৱাটো স্বাভাৱিক। আমাৰ দৰ্শকসকলে হাঁহি ৰোল উঠিছে আৰু হাঁহি ৰোলৰ মাজে মাজে গীত পৰিৱেশন কৰি থাকিম। আমি ভাল পালে হাততালি বজাব আৰু বেয়া পালে বিলাই পকা বিলাই দলিয়াব।
Thank you.
সুন্দর আরবতি আরবতি দর্শক বিপুল দাবি আরবতির কারণে।